Happy New Year wish korbo hoyso and happy Bihu in advance. 2023 more first gan aji release hobo ei hunana and bahut fun asil ei gan to work korat and nije recording korisu so new experience asile agote mor beli mar jai aru never let you go duta gan ase and etu gano apunaloke hegita ganor nesinaisen ভাল পায় এণ্ড সেইটোৱে মই আশা কৰোঁ এণ্ড অলছো লাইক আই হোপ ডেট আপোনালোকে মোক আৰু ইনস্পায়াৰ কৰে মিউজিক বনাব চ' ডেট আই কেন গিভ ম'ৰ মিউজিক টু দ্য ৱৰ্ল্ড থেংক ইউ অসমবাসী ৰাইজলৈ নতুন বছৰৰ শুভকামনা জ্ঞাপন কৰিছোঁ লগতে আমাৰ ভোগালী বিহু আহি আছে এই স্বাগত সকললৈ মোৰ ভোগালী বিহুৰ আন্তৰিক শুভকামনা জনাইছোঁ আজি মোৰ দুহিতা ইচ্ছা তাই নতুন গান এটা আজি আমি ৰিলিজ কৰিছোঁ আৰু ইয়াৰ আগতেও তাইৰ দুটা গান আমি ৰিলিজ কৰিছিলোঁ এটা ইংলিছ গান আছিলে যিটো গান ইতিমধ্যে দৰ্শকে খুব আদৰেৰে গ্ৰহণ কৰিছে আৰু তাই এই গানটো ক্লাছ ফ'ৰত তাই নিজেই লিখি নিজে কম্প'জ কৰি উলিয়াইছিলে আৰু ৰাইজৰ বিপুল সঁহাৰি আমি লাভ কৰিছোঁ তাৰপিছত বেলি মাৰ যায় দ্বিতীয় অসমীয়া গান এটা ৰিলিজ কৰিছে সেইটোতো আমি অসমৰ ৰাইজে আমাক খুব সঁহাৰি দিছে তাইক আশীৰ্বাদ দিছে আশা ৰাখিছোঁ আজি যিটো আমি গান ৰিলিজ কৰিব গৈ আছোঁ এই শুনানা এই গানটোৰ লিখিছে চন্দনা পাঠক ডাঙৰীয়ানী সুৰ দিছে ৰাণা বুঢ়াগোহাঁই মিউজিকো ৰাণা বুঢ়াগোহাঁই দিছে আৰু মোৰ ছোৱালী ইছাই তাত কণ্ঠদান কৰিছে তাই গানটো নিজে ৰেকৰ্ডিঙো কৰিছে আমাৰ ইছা মিউজিক তাইৰ নিজৰ ষ্টুডিঅ'তে গতিকে বহুত ঘাট প্ৰতিঘাটৰ মাজেৰে আমি গানটো আপোনালোকলৈ ঠেলি দিছোঁ আজি মুকলি কৰি দিছোঁ আশা কৰিছোঁ আপোনালোকৰ সহযোগিতাই বা আপোনালোকে আদৰি ল'লে তাই প্ৰেৰণা পাব আৰু ভৱিষ্যত আগুৱাই যাবলৈ সক্ষম হ'ব